মনটো অলপ বেয়া কারণ বতৰৰ কাৰণে ৰাষ্ট্ৰপতি মহোদয়া ইয়াত আহিব নোৱাৰিলে আৰু ময়ো ৰাতিপুৱা বতৰ বেয়া বুলি চাৰিটা বজাতে গুৱাহাটীৰ পৰা আহিলোঁ কিন্তু ভাবিছিলোঁ ৰাষ্ট্ৰপতি মহোদয়া আহি পাব তেখেতে আহি পাব নোৱাৰিলে তাৰ বাবে তেখেতে আপোনালোকৰ বাবে এটা ভিডিঅ' মেছেজো বিশ মিনিটৰ বনাইছে আমি তাৰালাংছ ইউথ ফেষ্টিভেলৰ সময়তে সেইটো আপোনালোকৰ বাবে মুকলি কৰি দিম আৰু মই প্ৰতিশ্ৰুতি দিছো যে অহা বছৰ যেনে তেনে ৰাষ্ট্ৰপতি মহোদয়াক ইয়ালৈকে আমি আনিম সেই প্ৰতিশ্ৰুতি মই আগতীয়াকৈ আপোনালোকক দিব বিচাৰিছো আজি আমাৰ এই সুন্দৰ দিনটোত আমাৰ মাজত উপস্থিত অসম চৰকাৰৰ মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া অসম চৰকাৰৰ মন্ত্ৰী নন্দিতা গাৰ্লুচা ডাঙৰীয়ানী কাৰ্বি আলং স্বায়ত্তশাসিত পৰিষদৰ চিফ এক্সিকিউটিভ মেম্বাৰ ডক্টৰ তুলিৰাম ৰংহাং ডাঙৰীয়া অসম বিধানসভাৰ উপাধ্যক্ষ ডক্টৰ নুমল মমিন ডাঙৰীয়া আমাৰ সকলোৰে সন্মানৰ কাৰ্বি সমাজৰ ৰজা শ্ৰী লনসিং ৰংহাং ডাঙৰীয়া কাৰ্বি কালচাৰেল ছচাইটিৰ সভাপতি চন্দ্ৰ সিং কোৰ ডাঙৰীয়া ডিমা হাছাও অট'নমাস কাউন্সিলৰ চি এম দেৱুলাল গাৰ্লুচা ডাঙৰীয়া সন্মানীয় বিধায়ক বিদ্যা সিং ইংলেং ডাঙৰীয়া দৰসিং ৰংহাং ডাঙৰীয়া কাৰ্বি কালচাৰেল ছচাইটিৰ সাধাৰণ সম্পাদক বিদ্যা সিং ৰংপি ডাঙৰীয়া আমাৰ ৰাজ্যৰ মুখ্য সচিব পৱন বৰঠাকুৰ ডাঙৰীয়া কে এ চিৰ অধ্যক্ষ ৰাজু টিচু ডাঙৰীয়া শংকৰদেৱ কলাক্ষেত্ৰ ছচাইটিৰ সম্পাদক সুদৰ্শন ঠাকুৰ ডাঙৰীয়াকে আদি কৰি মঞ্চত উপৱিষ্ট বিশিষ্ট ব্যক্তিসকল আই মাতৃসকল যুৱক যুৱতী বন্ধু বান্ধৱীসকল আজিৰ এই সুন্দৰ মুহূৰ্তত মই কাৰ্বি আলং জিলাৰ প্ৰবাদ পুৰুষ আৰু আমাৰ সকলোৰে প্ৰেৰণা আৰু আশীৰ্বাদৰ প্ৰতীক স্বৰ্গীয় শ্যামচন সিং ইংটি ছাৰ সিং তেৰং লাংকু ভাৱে আৰু কাৰ্বি সমাজৰ অন্যান্য বিশিষ্ট ব্যক্তিসকলৰ প্ৰতি মই মোৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ 1976 চনত কাৰ্বি ইউথ ফেষ্টিভেলৰ বিজয় যাত্ৰা আৰম্ভ হৈছিলে আৰু আজি 50 বছৰ কাৰ্বি যুৱ মহোৎসৱে কাৰ্বি আলং জিলাক একত্ৰিত কৰি ৰাখিছে কাৰ্বি জনগোষ্ঠীৰ লগতে আন জনগোষ্ঠীসমূহক মিলনৰ চন্দৰে একত্ৰিত কৰি ৰাখিছে কেইদিনমান আগতে মই কাৰ্বি আলং জিলালৈ আকৌ এবাৰ আহিছিলোঁ আৰু সেই সভাতে কাৰ্বি সমাজৰ লোক পৰম্পৰাৰ ওপৰত মই দীঘলীয়াকৈ মোৰ বক্তব্য আগবঢ়াইছিলোঁ আজি আমি কাৰ্বি সমাজৰ ৰজা লংসিং ৰংহাং ডাঙৰীয়া আমাৰ মাজত উপস্থিত আছে আমাৰ কাৰ্বি সমাজে এখন ৰাজতান্ত্ৰিক সমাজ গণতান্ত্ৰিক ব্যৱস্থাৰ জৰিয়তে কি ধৰণে ইমান দিনে সঞ্জীৱিত কৰি ৰাখিছে সেয়াও আমাৰ বাবে প্ৰেৰণাৰ প্ৰতীক মই আজিৰ এই সভাত কাৰ্বি ইউথ ফেষ্টিভেলে যি সোণালী জয়ন্তী উৎসৱ পালন কৰিছে তাৰ বাবে মই তেখেতসকলক অভিনন্দন জনাইছোঁ আৰু কাৰ্বি আলঙৰ যুৱক শক্তিকো মই মোৰ প্ৰণাম জনাইছোঁ আমি সকলোৱে বিশ্বাস কৰোঁ যে কাৰ্বি সমাজৰ মাজত এক অদ্ভুত শক্তি আছে যি শক্তিয়ে কাৰ্বি সমাজক আজি ইমান দিনে উজ্জ্বলিত কৰি ৰাখিছে আৰু বিশ্বৰ দৰবাৰলৈ কাৰ্বি সমাজক আগুৱাই লৈ গৈছে মই আশা কৰিম কাৰ্বি যুৱ মহোৎসৱৰ এই সন্মিলিত শক্তিয়ে কাৰ্বি আলঙৰ যুৱক কাৰ্বি আলঙৰ নতুন প্ৰজন্মক আৰু অধিক আগুৱাই লৈ যাবলৈ প্ৰেৰণা দিব কাৰ্বি লোক সংস্কৃতি অত্যন্ত চহকী লোক সংস্কৃতি মই বিশ্বাস কৰোঁ কাৰ্বি আলঙৰ লোক সংস্কৃতিক আমি এই কাৰ্বি যুৱ মহোৎসৱৰ জৰিয়তে
বিশ্বৰ দৰবাৰলৈ লৈ যাব পাৰিম। মই নিখন্দেহে কব পাৰো যে এই কাৰ্বি যুৱ মহোৎসৱ উত্তৰ পূৰ্বৰ আটাইতকৈ পুৰণি লোক সংস্কৃতিৰ অনুষ্ঠান, আটাইতকৈ পুৰণি যুৱ মহোৎসৱ। 50 বছৰ সুকলমে ই পাৰ কৰাটো কাৰ্বি সমাজৰ বাবে এক গৌৰৱৰ বিষয়। মই 50 বছৰ অতিক্ৰম হোৱাৰ পিছত মই অনুভৱ কৰোঁ যে এই যুৱ মহোৎসৱক আমি এক নতুন মাত্ৰালৈ লৈ যোৱাৰ সময় আহি পৰিছে। যোৱা 50 বছৰৰ সফলতাক বুকুত বান্ধি আমি এই যুৱ মহোৎসৱ দেশৰ ভিতৰতে এটা অগ্ৰণী যুৱ মহোৎসৱলৈ আমি ৰূপান্তৰ কৰিব পাৰোঁ। আজিৰ সভাতে মই আপোনালোকক আনুষ্ঠানিকভাৱে জনাব খোজো যে এতিয়াৰ পৰাই কাৰ্বি যুৱ মহোৎসৱক যাতে ভাৰতৰ ভিতৰতে এক শ্ৰেষ্ঠতম যুৱ মহোৎসৱলৈ আমি লৈ যাব পাৰোঁ, তাৰ বাবে এতিয়াৰ পৰা অসম চৰকাৰে কাৰ্বি যুৱ মহোৎসৱ পালন কৰিবলৈ প্ৰতি বছৰে 3 কোটি টকাৰ এটা আৰ্থিক সাহায্য আগবঢ়াব। এই 3 কোটি টকা ৰাজ্যৰ সাংস্কৃতিক বিভাগে প্ৰতি বছৰে আমাৰ কাৰ্বি আংলং যুৱ মহোৎসৱৰ বাবে প্ৰদান কৰিব। তাৰ লগতে কাৰ্বি আংলং অটনমাস কাউন্সিল আৰু কাৰ্বি আংলঙৰ ৰাইজৰ সহযোগত এই যুৱ মহোৎসৱক আমি ভাৰতৰ ভিতৰতে এটা সৰ্বশ্ৰেষ্ঠ যুৱ মহোৎসৱলৈ ৰূপান্তৰ কৰিম। আজি সোণালী জয়ন্তীৰ দিনা তাৰ বাবে আমি আকৌ এবাৰ সংকল্প গ্ৰহণ কৰিছোঁ। শ্ৰদ্ধাৰ ৰাইজ, আজি মোৰ নিজৰে বেয়া লাগিছে যে ৰাতিপুৱা 9 বজাৰ পৰা আপোনালোকে এনেদৰে অপেক্ষা কৰিছে। সমগ্ৰ হেলিপেডৰ পৰা যুৱ মহোৎসৱৰ ৰাস্তাটোত দুয়োপাৰে যুৱক যুৱতীসকলৰ উৎসাহ উদ্দীপনা, আৰু আজিও এই সভাত 3 বজালৈকে আপোনালোকৰ উপস্থিতি, ই প্ৰমাণ কৰে যে আপোনালোকে এই যুৱ মহোৎসৱটোক অন্তৰৰ পৰাই গ্ৰহণ কৰে, অন্তৰৰ পৰা মৰম কৰে। আৰু ভাৰতৰ ৰাষ্ট্ৰপতি মহোদয়াক আজি আপোনালোকে আপোনালোকৰ মাজত পাবলৈ উদগ্ৰীব হৈ আছিল। মই পুনৰ এবাৰ আপোনালোকক প্ৰতিশ্ৰুতি দিছো যে অহাবাৰৰ কাৰ্বি যুৱ মহোৎসৱত ৰাষ্ট্ৰপতি মহোদয় উপস্থিত হ'ব, আৰু কেতিয়াবা ভাল দিনত এনেকুৱা যুৱ মহোৎসৱত আমি ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াকো লৈ অহাৰ বাবে আমি নিশ্চয় প্ৰচেষ্টা কৰিম। পুনৰ এবাৰ এই কাৰ্বি ইউথ ফেষ্টিভেলৰ লগত জড়িত আটাইকে আমাৰ যিসকল আমাৰ মাজৰ পৰা আঁতৰি গ'ল আৰু যিসকল আমাৰ মাজত আছে আটাইকে মই পুনৰ এবাৰ মোৰ শ্ৰদ্ধা জনাই কাৰ্বি আংলঙৰ ৰাইজক মোৰ পুনৰ এবাৰ কাৰ্দম নমস্কাৰ জনাই মই মোৰ বক্তব্য সামৰণি মাৰিছো। জয় হিন্দ, বন্দে মাতৰম, ধন্যবাদ।